রাজনীতির রণক্ষেত্র দুরন্ত রণুয়া ষাঠি বছরিয়া হল ভারতীয় রাজনীতির চাণক্য অমিত শাহ। ষাঠি বছরিয়া হলেও রাজনীতির পথারত এতিয়াও দুরন্ত তরুণ। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহক জন্মদিনের শুভেচ্ছা। ষাঠি বছৰত ভৰি দিলে ভাৰতীয় ৰাজনীতিৰ চাণক্য ৰূপে পৰিচিত অমিত শ্বাহে। ষাঠি বছৰ বয়সতো ৰাজনীতিৰ ৰণক্ষেত্ৰত এতিয়াও দুৰন্ত তৰুণ হৈ আছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী। একাংশৰ মতে ৰাজনীতিৰ ক্ষেত্ৰখনত যেন অমিত শ্বাহে এতিয়াও পাবলৈ বাকী আছে বহু। ৰাজনীতিৰ ৰণক্ষেত্ৰ যেন তেওঁ এতিয়াহে আৰম্ভ কৰিছে নিজৰ বীৰত্ব। উপজা দিন উপলক্ষে দেশৰ ৰাজনৈতিক ক্ষেত্ৰৰ ৰথি মহাৰথীয়ে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক জনাইছে শুভেচ্ছা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, বৈদেশিক মন্ত্ৰী এছ জয়শংকৰসহ দেশৰ বহু নেতাই জন্মদিনৰ শুভেচ্ছা জনাই অমিত শ্বাহক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অমিত শ্বাহক জন্মদিনৰ শুভেচ্ছা জনাই সামাজিক মাধ্যমত পোষ্ট কৰি লিখিছে, তেওঁ এগৰাকী পৰিশ্ৰমী নেতা যিয়ে নিজৰ জীৱনটো বিজেপিক শক্তিশালী কৰাৰ বাবে সমৰ্পণ কৰিছে। তেওঁ এক অসাধাৰণ প্ৰশাসক হিচাপে নিজৰ পৰিচয় তুলি ধৰিছে আৰু বিকশিত ভাৰতৰ সপোনক সাকাৰ কৰাৰ বাবে প্ৰয়াস কৰি আছে। মই তেওঁৰ দীৰ্ঘায়ু আৰু সুস্বাস্থ্য কামনা কৰিছো। বৈদেশিক মন্ত্ৰী এছ জয়শংকৰে সামাজিক মাধ্যমত লিখিলে, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহলৈ জন্মদিনৰ আন্তৰিক শুভকামনা। ৰাষ্ট্ৰৰ সুৰক্ষা, বিকাশ আৰু শক্তিশালী কৰাত আপোনাৰ অৱদান বহুমূলীয়া। ঈশ্বৰক আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ুৰ বাবে প্ৰাৰ্থনা কৰিছো। একেদৰে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে এক্সত লিখিলে, অমিত শ্বাহ এগৰাকী অত্যন্ত কৰ্মঠ আৰু পৰিশ্ৰমী নেতা। তেওঁ ভাৰতৰ আভ্যন্তৰীণ নিৰাপত্তা সুদৃঢ় কৰাৰ কামত সম্পূৰ্ণ মনোনিৱেশ কৰিছে। ভাৰতৰ আৰু বিজেপিৰ দুয়োটাৰে বিকাশ আৰু উত্থানত যিদৰে পৰিশ্ৰম তেওঁ কৰি আছে সেয়া প্ৰশংসনীয়। মই তেওঁৰ দীৰ্ঘায়ু আৰু সুস্থ জীৱনৰ কামনা কৰিছো। বৰ্তমান সময়ত ৰাজনীতিৰ চাণক্য হিচাপে পৰিচিত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ জন্ম হৈছিল 1964 চনৰ 22 অক্টোবৰত। মুম্বাইৰ এটা গুজৰাটী পৰিয়ালত জন্ম হৈছিল শ্বাহৰ। মাতৃৰ নাম আছিল কুসুমবেন আৰু পিতৃৰ নাম অনিল চন্দ্ৰ শ্বাহ। নিৰ্বাচনী ৰণনীতিত অত্যন্ত পাকৈত হিচাপে পৰিচিত অমিত শ্বাহে যিদৰে অতি সূক্ষ্ম নিৰ্বাচনী দিশসমূহত জোৰ দি আহিছে, তাৰ ফলতে বিগত এটা দশক ধৰি নিৰন্তৰ গতিত আগবাঢ়িছে বিজেপিৰ বিজয় ৰথ। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি হোৱাৰ পিছত দেশৰ প্ৰতিখন জিলাত বিজেপি কাৰ্যালয় খোলাৰ ওপৰত জোৰ দিছিল অমিত শ্বাহে। এনেবোৰ কাৰণতে আজি বিশ্বৰ আটাইতকৈ বেছি সদস্য থকা ৰাজনৈতিক দল হিচাপে পৰিগণিত হৈছে ভাৰতীয় জনতা পাৰ্টি। সেয়ে দেশৰ ভিন্ন প্ৰান্তত বিজেপি কৰ্মীয়ে উদযাপন কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ 60 সংখ্যক জন্মদিন। News18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰাও কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহলৈ জন্মদিনৰ অলেখ শুভকামনা। ব্যুরো রিপোর্ট News18 অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।